বিশিষ্ট সমাজকর্মী তথা আলকাওয়া ফাউন্ডেশনের সভাপতি মোহাম্মদ রাজুমণি হুসেইন। মোহাম্মদ রাজুমণি হুসেইনে ইতিমধ্যে নিজের পারদর্শিতা আর কর্মস্পৃহার ফলত নিজকে প্রতিষ্ঠা করবলে সক্ষম হয়েছে। উল্লেখযোগ্য যে তেখেতে টাইমস অফ ইন্ডিয়ার তরফের ইন দ্য ফিল্ড অফ সোশ্যাল সার্ভিস 2020 বটা, দিকদর্শন প্রকাশনের সমাজরত্ন বটা, নিউজ 28 নর্থ ইস্ট চ্যানেলের নর্থ ইস্ট ডায়মন্ড বটাকে আদি করে বহুকেইটা বটা চলিত বর্ষত পাবলে সক্ষম হয়েছে। রাজুমণি হুসেইনের নেতৃত্বত অলকাওয়া ফাউন্ডেশনে 100 অধিক বিদ্যালয় বহু সংখ্যক ধর্মীয় অনুষ্ঠান প্রতিষ্ঠানত সেনিটাইজ করে সমগ্র অসমতে করোনাকালের যোদ্ধা হিসাবে চর্চিত হয়ে পড়ছে। মই ভাবো মোর জিত নহয় অসমৰ কাৰণে গৌৰৱ কৰি আনিছে আৰু আজি এই যে সন্মান দিছে, সন্মান আসলতে ভগবান তথা আল্লাহ দিয়ে মই আজি এই স্থান পাইছো বা এই সন্মান পাইছো। এই সন্মান পাই মই নিশ্চয় আনন্দিত হৈছো। আগন্তুক দিনত দুগুণ উৎসাহে রাইজৰ কাৰণে কাম কৰি যাম বুলি আজি মই প্ৰতিশ্ৰুতিবদ্ধ হৈছো আৰু আপোনালোকৰ ওচৰত মই ৱাদা কৰিছো, ওপৰলৈ সুস্বাস্থ্য ৰাখিলে অসমৰ হয় বহুত সপোন আছে। এই সপোন পূৰা কৰিবলৈ সকলো অসম তথা ভাৰতৰ ৰাইজৰ আশীৰ্বাদ থাকিলে নিশ্চয় মই এদিন এই যি মোৰ যাত্ৰা, এই যাত্ৰা মই জয় হ'ম বুলি মই আশা কৰিছোঁ। মোৰ অসমৰ সকলো ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোকে মই আশীৰ্বাদ কৰিব খুজিছোঁ আৰু আজি আপোনালোকৰ আশীৰ্বাদ নথকা হ'লে মই এই স্থান কেতিয়াও নাপাওঁ। এষাৰ কথা সকলোৱে স্বীকাৰ কৰিব লাগিব, আমিও কৰিছোঁ স্বীকাৰ। বহুত মানুহ অসম তথা দেৰগাঁৱত আছে, বহুত টকা পইচা থকা মানুহ আছে, সকলোৱে এনেধৰণৰ কাম কৰিব নোৱাৰে। তাৰ ভিতৰতে দুই চাৰিজনে কৰিছে, তেওঁলোকে সদায় আগবাঢ়ি গৈছে আৰু যিকেইজনে কৰিব বিচৰা নাই তেওঁলোকে আগবাঢ়ি আহক। সদায় ভূপেন হাজৰিকাদেৱে কোৱাৰ নিচিনাকৈ মানুহে মানুহৰ বাবে যেতিয়া চিন্তা কৰিব তেতিয়া নিশ্চয় ওপৰলাজনে আপোনাৰ কাৰণে চিন্তা কৰিব। মই আজি যি এই সন্মান পালোঁ, মই এই সন্মানৰ কাৰণে সকলোকে মই ধন্যবাদ জনাইছোঁ। সঁচাকেই ভাল লাগে যেতিয়া এজন শিক্ষকে ফোন কৰে, সাধাৰণ কথা চেনিটাইজ কৰাটো তেখেতৰ ঘৰত গৈ পেলাই, কিন্তু তেখেতে যি উৎসাহেৰে ফোন কৰি মাতে, যেতিয়া এজন স্কুলৰ প্ৰধান শিক্ষকে সহায় কৰিব লাগে বুলি কয় মই নিজে লজ্জিত হওঁ। কাৰণ শিক্ষাগুৰু আমাৰ, আমি সদায় শিক্ষাগুৰু বা শিক্ষা লৈ আহিছোঁ। তেখেতে আজি প্ৰশাসনৰ পৰা সহায় নাপাই পেলাই আমাক সহায় বিচাৰিছে আৰু মই দুগুণ উৎসাহেৰে তেওঁলোকক এঘণ্টাৰ ভিতৰত মই চেনিটাইজ কৰি দিছোঁ, আগন্তুক দিনতো কৰি থাকিম। এইখিনিতে অসমৰ ব্যৱসায় ক্ষেত্ৰত মেৰুদণ্ড হিচাপে যি ব্যৱসায় সাঁচি ব্যৱসায়, এই ব্যৱসায়ত বহুত মানুহ জড়িত হৈ আছে, বিশেষকৈ যুৱকসকল জড়িত হৈ আছে। ইয়াত ময়ো প্ৰায় 10 বছৰমানৰ পৰা জড়িত হৈ আছোঁ আৰু এতিয়া আমি সাঁচি কৃষক ব্যৱসায় সন্থা বুলি এটা সন্থাত দায়িত্ব গ্ৰহণ কৰিছোঁ। মই এই মজিয়াৰ পৰাই চৰকাৰলৈ এটা আহ্বান জনাইছোঁ, যি আমাৰ সাঁচি ব্যৱসায় উজনি অসমৰ, বিশেষকৈ আমাৰ সকলো ধৰ্ম জাতি নিৰ্বিশেষে এই ব্যৱসায় চলি আছে আৰু সকলোৱে বহুত যুৱক বুলিয়ে নহয় যুৱক যুৱতী মহিলাও ইয়াত জড়িত হৈ আছে। আৰু ইয়াত এটাই আমাৰ পৰিবহণ ক্ষেত্ৰত বহুত কষ্ট ভুগিবলগীয়া হৈছে। মই মাননীয় সোণোৱাল চৰকাৰ, মাননীয় বনমন্ত্ৰী, মাননীয় শিক্ষামন্ত্ৰী সকলোলৈ এটাই আহ্বান জনাইছোঁ, আমিও আমাৰ সন্থাৰ তৰফৰ পৰা আপোনালোকক পত্ৰ প্ৰেৰণ কৰিছোঁ। আমাক এটা বস্তুৱে লাগে যে আমাক পৰিবহণৰ ক্ষেত্ৰত ফৰেষ্টৰ যিটো নীতি আছে সেই নীতিটোত অলপ শিথিলতা আনি, কাৰণ আমাৰ ক্ষুদ্ৰ ব্যৱসায়ে কেতিয়াও 2 নম্বৰ কৰিব বিচৰা নাই, 2 নম্বৰ নকৰে। তেওঁলোকে টেক্স দিব কিন্তু আপোনালোকে চৰকাৰৰ ফালৰ পৰা টেক্স দিয়া নীতিটো শিথিলতা আনি দিয়ক, সকলোৱে টেক্স দিব, টেক্স দি পেলাই যাতে ই অসমৰ উজনি অসমৰ
जी अर्थनीतिक प्रभाव पेल से तारमी और विशेषक हाँसी अक कथाते थी गल जो सरकार सूदृष्टि आपलक अनुरोध जानसो आपलेंवहन क्षेत्र सहयार तथा भारत सब आर्थिक भावे स्वावलम्बी कर सहय कर फेब्रुवारी माह प्राय आढ़ लिटार पानी तक जी आढ़ लिटार पानी केमिकल दी लगे सोडियम हाइपलोराइड आढ़ लाख लिटार पानी मैं सोडियम हाइपलोराइड दी आमार सम्पूर्ण गोलाघाट जिला जोरहाट जिला और जीत कोविडर एक बारे भयावह रूप आय हुजाई जिला तो मैं प्राय 24,000 लिटार पानी मेडिसिन मिलाई दी और बर्तमान मैं एशरों अधिक स्कूल कलेज आज लेकिन आज पर्त कर बहुत शिक्षक जिस पजिटिव सेसर घर गई तक बहुत उत्साह माते और आम गई घर तो गई सेनिटाइज करेगेटिव हर पीछे आगंत दिन जैसे विश्वपा यह महामारी भारत गुस ना जाए आम ये काम कर आगत अवगत करतीश्रुतिबद्ध और आम जी अर्गेनाइजेशन अलकाबा फाउंडेशन आसे आमार जिस विषयभगिया आसे और सहाय सहयोग और ताते मैं सहाय सहयोग सकुए मिली कोनो सरकारी अनुदान बा सरकारी पैसा नलय आमी निजर गाठिदन मानी भांगी ये काम करी आसो आगंतु दिनतो करी थाकिम आठखेलिया नामघर पर धरी खनिकर नामघर विभिन्न धरण मोर ऊरे पाजरे जिम नामघर मंदिर मस्जिद आज शिवदल आज सकोते कलेज आटाक ट्रेनिंग सेन्टारते आम सेनिटाइज कर बताह लिस्ट कब गलते बहुत दीघलिया आज गुरुत्वपूर्ण बता दूटामान मैं अजानी दीसे मूल आपलोर आशीर्वाद प्रथम तो बता दीपदर्शन दीपदर्शन प्रकाशन जोरहाट मूल समाज रत्न उपाधि दी सम्मान से आज तक मैं उपस्थित आसो बहुत मानुर मजद न्यूज 24 नॉर्थ ईस्ट कोरोना ऊपर बता दी और विशेषक भारत सर्वबृह प्रिंट मीडिया न्यूज टाइम्स ऑफ इंडियार जी प्रकाशित तक टाइम्स आइकन ब्रेंड ब्रेंड हिसाब से सम्मान दी और ये तार जी आलोचनी आलोचनी दीब यू विश्व केंबाखनों देश में जाए यूटे अपना सन्तान हिसाब से डांगर एट गौरव कहो आपनर जो बस 19 सन में बाबा साहेब भीमराव आम्बेडकर बता दिए मूल सम्मान दी और बहुत बता स्कूल कलेज साहित्य सभा शंकरदेव संघ आसे सकोखी नाम लग नो सकते धन्यवाद जानसो देरगाँव पर रतुल हजरीकार प्रतिबेदन आज खबर।